আজিকালি যেতিয়া আপোনাৰ বন্ধু বান্ধৱেই হওক বা নিজৰ মানুহক নিজৰ আত্মীয় কুটুমবয়ে কৰক কেতিয়াবা সুধি চাবচোন যে কি হ'ল এইটো নাহ নাহৈ ফোন এটাও কৰিব নোৱাৰে তেতিয়া উত্তৰটো কি পাব এই সময়ে নাপাওঁ বুজিছনে আপুনি মেক্সিমাম ক্ষেত্ৰত সেইটো উত্তৰ পাব চাবচোন তাৰমানে মই এইটো ক'ব বিচাৰিছোঁ আগতে মানুহৰ লগত বহুত সময় আছিলে আপোনাক ইঘৰে সিঘৰে গৈ পেলাই কথা পাতিবলৈও টাইম পায় বা ফোনৰ দিনত ফোনো কৰিছিলে কিন্তু আজিকালি ধৰি ল'লোঁ আপোনাৰ ৰাস্তা ঘাট ভাল হ'ল যথেষ্ট পৰিমাণে ভাল হ'ল বুলি ক'ব লাগিব আগতে যদি যিটো ৰাস্তাত আপোনালোকৰ এঘণ্টা লাগিছিলে এতিয়া পঁয়ত্ৰিছ মিনিটত চল্লিছ মিনিটত পাই যায় ৰাস্তা ঘাট ভাল হ'ল আগতে বিয়া মাতিবলৈ হ'লে মানুহৰ ঘৰে ঘৰে গৈ পেলাই মাতিব লাগিছিলে এতিয়া ফোন আহিলে ফোনত ক'লেও হয় বা হোৱাটছআপত মেছেজ দিলেও হৈ যায় আগতে এবিঘা ধান কাটিবলৈ প্ৰায় পাঁচদিনমান লাগিছিল এতিয়া এদিনতে পাঁচ বিঘা ধান কাটিব পাৰে মেচিন হৈ গ'ল কাৰণে তাৰপিছত মৰণা মৰা মেচিন ওলালে মুঠতে সকলোফালে মেচিন ওলালে গতিকে ডেফিনেটলি সময়টো কমিব লাগিছিলে আগতকৈ কিন্তু কি কাৰণে মই নাজানো মানুহৰ হাতত আগতকৈ সময়ৰ অভাৱহে হ'ল আগতে ইমান মানে দীঘলীয়া সময় আছিলে ইমান মানে মেচিন চেচিন নাছিলে মানুহে নিজে হাতে কামে কৰিবলগা হৈছিলে তাৰপাছতো মানুহৰ হাতত সময় আছিলে যথেষ্ট পৰিমাণে কিন্তু আজিকালি মানুহৰ হাতত সময় নাই গতিকে তাকে মানে ভাবিছোঁ উত্তৰটো মোৰ হাতত নাই কি কাৰণে বা কিয় হৈছে মই এনেই জাষ্ট মনলৈ অহা বিষয় এটা জাষ্ট উত্থাপন কৰি পাৰোঁ